টুৱেলভ প্লাছ, কংগ্ৰেছৰ মিছন থ্ৰী প্লাছে হ'বনে নে তাতকৈ? নাই, বিজেপি হৈছে মিছন হটাও, ৰাজেন গোহাঁই ডাঙৰীয়া হটাও, সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়া হটাও, প্ৰদীপ হাজৰিকা ডাঙৰীয়া হটাও, আৰু বহুত বহুত দলৰ নেতা অলৰেডি তেওঁলোকে 21 চনত হটালেই বা ছটিয়ালেই। প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াকো গাদীৰ পৰা আঁতৰালে। তো তেওঁ বিজেপি দলৰ এতিয়া বিজেপি হৈ থকা নাই, কিছুমান মানুহ নিজৰ চিণ্ডিকেট চলাবলৈ, নিজৰ ধন সম্পত্তি আৰু বৃহৎ বহল কৰিবলৈ তেওঁলোকে দলটোক কব্জা কৰি ৰাখিছে। এতিয়া বিজেপি বিজেপি হৈ থকা নাই, বিজেপি এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ পাৰ্টি হৈ পৰিণত হৈছে। বিজু সাজোকে এটা কথা কৈ থাকে আপোনাৰ বিষয়ে যে আপুনি কংগ্ৰেছে ভাৰতীয় ভোটেৰে মানে জইন হয় আপোনালোকে কৈছোঁ, বিজু সাজাৰিকাৰ কথা আৰু আমিনুল ইছলাম ডাঙৰীয়া কথা একে, এটা মুদ্ৰাৰ ইপিঠি সিপিঠি, একে কথা নহয় নেকি? আমিনুল ইছলাম ডাঙৰীয়া যি ধৰণৰ কথা অলপ আগতে ক'লে আৰু বিজু সাজাৰিকা যি ধৰণৰ কথাবোৰ ক'লে একে, মোৰ মতে দুইজনে ৰাতি গৈ বহি বন্ধু কৰাৰ পৰা তুমি তাত গৈ এইটো ক'বা, মই ইয়াত গৈ এইটো কথা কৈছে নেকি? ৰাণা আজমাল চাহাব আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও কথাবোৰ একে। জয়ন্ত মল্লৰ যিটো কথা আমাৰ